মাই ডিয়ার চিলড্রেন ওয়েলকাম আজি এই ভিডিওটি ক্লাস ওয়ানর বিগিনার্স ইংলিশ ওয়ান লেশন ওয়ান কাম লিটিল চিলড্রেন এক্টিভিটিস ফাইভ পেজ নং থার্টিন এক্টিভিটিস ফাইভর প্রশ্নোত্তর সময় আলোচনা করা হব তোমালে ভিডিওটি সম্পূর্ণকে চাবা তে বুঝি পাবা মাই ডেয়ার চিলড্রেন লেটা টুডে স্টার্ট এক্টিভিটিস ফাইভ আহা আজ আমি পাঁচ নম্বর এক্টিভিটিস করো লেট স্টক মানে আহা হু আয় সিটিং অন দা ট্রি তার মানে গজজোপা কোনে বহি আছিল ইয়ার অনসারট হব মরমর ছাত্র ছাত্রীস এই উত্তৰটো কৰাৰ আগতে তোমালোকে ছবিটো চোৱাচোন গছজোপাত কোনে বহি আছে বাৰু বুজি পাইছা নিশ্চয় হয়নে কপৌজনীয়ে বহি আছে হয়নে এতিয়া অহা উত্তৰটো লিখোঁ এড ৱা চিটিং অন দ্য ট্ৰি তাৰমানে গছজোপাক এটা কপৌ চৰাই বহি আছিল তাৰপিছত প্ৰশ্নটো আছিলে হোৱাই ডিড দ্য এণ্ড গ' টু দ্য ৰিভাৰ তাৰমানে পৰুৱাটোৱে নৈ লৈ কিয় গৈছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই উত্তৰটো কৰাৰ আগতে তোমালোকে ছবিটো ভালদৰে চোৱাচোন পৰুৱাটোৱে কিয় গৈছিল পৰুৱাটোৱে নিশ্চয় পানী খাব গৈছিল হয় নাই আনচাৰ দ্য এণ্ড ৱেন টু দ্য ৰিভাৰ টু ড্ৰিংক ছাম ৱাটাৰ তাৰমানে পৰুৱাজনে নৈলৈ কি কাৰণে গৈছিলে পানী খাবলৈ নেক্সট প্ৰশ্নটো আছিলে হেৰ ৱাজ দ্য ডিটিং তাৰমানে কপৌটোৱে ক'ত বহি আছিল মাই ডিয়াৰ চিলড্ৰেন আকৌ ছবিটো চোৱাচোন গছৰ কিয় বহি আছে কপৌটোৱে গছৰ ডালত বহি আছে হয়নে এতিয়া অহা উত্তৰটো লিখি দ্য ডব ৱাৰ চিটিং অন এ ব্ৰাঞ্চ অফ এ ট্ৰি নিয়াৰ দ্য ৰিভাৰ তাৰমানে নৈৰ কাষত এটা গছজোপ গছ আছিলে গছটোৰ ডালত কপৌজনীয়ে বহি আছিল

হাও ডিড দ্য এণ্ড ফল তাৰমানে পৰুৱাটোৱে কেনেকৈ পৰিছিল দ্য এণ্ড শ্লিপ এণ্ড ফেল ইন টু দ্য ৰিভাৰ তাৰমানে পিছল খাই পিছলি নৈত পৰুৱাৰটোৱে পৰিছিল হেয়াৰ ডিড দ্য এণ্ড ফল পৰোৱটোৱে ক'ত পৰিছিল দ্য এণ্ড ফেল ইন টু দ্য ৰিভাৰ পুৰতে নৈত পৰিছিল হোৱাট ডিড দ্য ডপ এইটোতো তোমালোকৰ মনত আছেই কপৌটোৱে কি পেলাইছিল গছৰ পাত পেলাইছিল নহয় জানো মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ছবিটো চোৱাচোন আকৌ মনত পেলাই লোৱাচোন দেখিছানে কপুটোৱে পাত এখিলা পেলাইছে দা ডভ ড্ৰপ এ লিপ কপুটোৱে এখিলা পাত পানীত পেলাইছিল ৱাৰ্ড ডিড দ্য ডভ চে তাৰমানে কপুটোৱে কি কৈছিল দ্য ডভ চেক কু কু কপটোৱে কু কো কল কৈছিল মাই ডিয়াৰ চিলড্ৰেন তোমালোকলৈ ধন্যবাদ থাকিল আন এটা ভিডিঅ'ত আকৌ লগ পাম বুলি আশা ৰাখিলোঁ থেংক ইউ ছ' মাছ